অঙ্গীকাৰ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ আদিৰ বন্ধুজনে আদিৰ আগত কৈ আছিলে আইদাৰ আইতাকে যিখিনি কথা কৈছে সেইখিনি কথা তই ভালকৈ ভাব, হাতত সময় নাই। তাৰপিছতে আদিয়ে মাত দিছে মই অকলে কি ডিচিজন ল'ম, আইদাৰ দেখোন এইবোৰ ভাবিবলৈ সময়ে নাই। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ আদিৰ মাকে আদিৰ দেউতাকৰ আগত কৈ আছিলে তাইৰ আইতাকে বিচৰাৰ বাবে আদিয়ে তাইক বিয়া পাতিবলৈ একান্ত বাধ্য ছাত্ৰৰ দৰে তাই যি কৈছে তাকে শুনিছে আৰু বিয়াৰ পিছত আৰু কি হ'ব। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ আইদাই এখন গাড়ী ৰখাইছিলে য'ত গাড়ীৰ পৰা এজন ব্যক্তি নামি আহি কৈছিলে কি মেডাম মোৰ গাড়ী আগভেটি ধৰাৰ কাৰণ। তেতিয়া আইদাই মাত দিছে লাইচেন্স প্লিজ, তেতিয়া মানুহজনে কৈছে নাই। তেতিয়া আইদাই পুনৰ কৈছে RC, তেতিয়া মানুহজনে পুনৰ মাত দিছে নাই আমাকতো এইবোৰৰ প্ৰয়োজন নাথাকে। চব বন্ধু বান্ধৱীসকল আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো টিপি দিবলৈ নাপাহৰিব।